Hello everyone, Sabi's Lifestyle Assam channelor onno eta recipe video le apnalukok swagatom janaisu. Aji moi apnalukoloi loi ahisu ekkebare sohojote banabo pora ebit amor achar. Apnaluke rodor botor noholeu borokhunor botortu ebit achar toyar koribo paribo. ekkebare সহজ পদ্ধতিত আপোনালোকক দেখুৱাম মই ইয়াত অলপো ৰদ ব্যৱহাৰ নকৰাকৈ এবিধ আচাৰ তৈয়াৰ কৰিছো আপোনালোকে এদৰে বনাব পাৰিব তেতিয়া হলে বলক মইনো এই আমৰ আচাৰবিধ কেনেকৈ বনালো ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো এতিয়া মই 1 কেজি আম এদৰে ভালদৰে ধুই লম একেবাৰে ভালকৈ ধুই লব নহলে আমৰ আচাৰবিধ যিহেতু বাকলি হতে ব্যৱহাৰ কৰা হয় এখানে ভালকৈ সফা কৰি লব লাগে আৰু আমত যেবোৰ কুলা কুলা লাগি থাকে এখিনিও মই ভালদৰে সফা কৰি ললো এদৰে চাও এতিয়া আকৌ এবাৰ ধুই লৈছো মই এতিয়া এইখিনি চাওক ভালদৰে সফা কৰা হৈ গৈছে এতিয়া মই আমখিনি এইদৰে পিস কৰি যাম আপোনালোকে যেনেকুৱা মন যায় তেনেকৈ সাইজ কৰিব পাৰে মই সৰু সৰুকে কৰি লম গুটিখিনি অতৰাই ৰাখিব গুটিখিনি নালাগে মই ইয়াত ব্যৱহাৰ নকৰো এইদৰে সৰু সৰু মই পিস কৰি কাটি লম গুটি আমখিনি মই আমখিনি কাটা হৈ গৈছে এইদৰে পিস কৰি ললো মই এতিয়া মই ইয়াত এক বাটি নিমখ দিম সৰু বাটিটোৰে এতিয়া মই ভালদৰে মিক্স কৰি লম আপোনালোকে ভাবিছে চাগে ইমানখিনি নিমখ কিয় দিছো কাৰণ এখিনি মই গুৰাই ৰাখিম এতিয়া এটা টেমা লৈছো আপোনালোকে চিচাৰৰ টেমাও ল'ব পাৰে গ্লাছৰ মই এতিয়া প্লাষ্টিকৰ এটো টেমাকে লৈছো ইয়াত মই আমখিনি দি দিম আৰু নিমখৰ পানীখিনি দি দিম এতিয়া মই এখিনি খপ মাৰি 3 দিনৰ কাৰণে ৰাখি দিম এখিনি ইমানখিনি আছে আপোনালোকে চাব পিছত 3 দিনৰ পিছত এয়া দেখিছে কিমান কমি গল 3 দিনৰ পিছত এতিয়া মই এটা বাটি লৈছো লৈ পালাই এখিনি মই সাকি লম আমৰ পানীখিনি এতিয়া চাওকচোন আমখিনি আগতে সেউজিয়া হৈ আছিল নিমখত গুৰাই থোৱাৰ বাবে হালধীয়া এটা কালাৰ আহি যায় এই আমৰ পানীখিনি মই পেলাই নিদু মই শেষত ব্যৱহাৰ কৰিম এতিয়া এখন কেৰাহী মই গেছৰ ওপৰত উঠাই আমখিনি দি দিছো আমখিনি আপোনালোকে তেল দি নাভাজিব মই খুদা কেৰাহীখনতে এইখিনি ভাজি লৈছো দেই এতিয়া মই ইয়া হৈ গৈছে মই এতিয়া গেছ অফ কৰি দিম এতিয়া মই এখন পলিথিন পাৰি লৈ আমখিনি ইয়াত দি দিছো পলিথিনখনত এতিয়া এখিনি মই ৰদত নিদু 10 মিনিটৰ বাবে ফেনৰ তলতে শুকুৱাই লম এতিয়া মই ইয়াত 3 চামুচ গুৱামুৰি দিছো এতিয়া গুৱামুৰিখিনি ভাজি লৈছো এতিয়া গুৱামুৰিখিনি মই অটাই ৰাখিম ভাজা হৈ গৈছে এতিয়া মই ইয়া কালজিৰা দিছো 1 চামুচ এই কালজিৰাখিনিও ভজা হৈ গৈছে এতিয়া মই ইয়া জিৰা গোটা জিৰা হিয়া মই 3 চামুচ দিম এতিয়া গোটা জিৰাখিনি মই এদৰে ভাজি লম ইয়া হৈ গৈছে মোৰ এতিয়া মই ইয়াত 15টা মান শুকান জলকীয়া দি এদৰে ভাজি লৈছো আপোনালোকে জ্বলাটো কম বেছি কৰিব পাৰে এতিয়া মই ইয়াত 5 চামুচ মান সৰিয়হ লৈছো সৰিয়হখিনিও ভাজি লম এতিয়া মোৰ গুটেখিনি মছলা ভজা হৈ গৈছে ইয়া চাও এতিয়া মই এটা মিক্সি জার লৈ গুটে মছলাখিনি দি দিছো কিন্তু কালজিৰাখিনি দিয়া নাই কালজিৰাখিনি মই এইদৰে ব্যৱহাৰ কৰিম এতিয়া মই মছলাখিনি পিসা হৈ গৈছে এতিয়া এখন পেনত মই ইয়া তেল লৈছো ইয়া খাটি সৰিয়হৰ তেল হয় গৰৈ তেল হয় এখিনি গৰম কৰি মই ঠাণ্ডা হ'বলৈ দিম এতিয়া মই ইয়াত গুটা মছলাখিনি যিখিনি পিসি ৰাখিছিলো সেইখিনি দি দিছো এতিয়া ইয়া কালজিৰাখিনিও দি দিছো ইয়া 1 চামুচ ধনিয়া পাউডাৰ দিছো ধনিয়া আপোনালোকে গুটা থাকিলে ব্যৱহাৰ কৰিব পাৰে মই গুটা নাছিলে সেইকাৰণে মই পাউডাৰ ব্যৱহাৰ কৰিছো এতিয়া মই যিখিনি আমৰ পানী ৰাখিছিলো সেইখিনি দি দিছো ইয়াৰ 1 কাপ মানৰ জুখে ৰাখিছিলো এতিয়া মই ইয়া হট ৰেড চিলি পাউডাৰ 1 চামুচ দি দিছো এতিয়া আকৌ ভালদৰে মই এইখিনি মিক্স কৰি লম এতিয়া গৰম কৰি ৰাখিছিলো যেন সেইখিনি ঠাণ্ডা হৈ গৈছে তেলখিনি এতিয়া মই ইয়াত দি দিছো এতিয়া আকৌ মিক্স কৰি লম এতিয়া মই ইয়াত 1 চামুচ ভিনেগাৰ দিম ভিনেগাৰ দিলে আমৰ আচাৰবিধ একে বহুত দিনলৈ ভাল হৈ থাকে এইদৰে আমৰ আচাৰ বৰষুণৰ বতৰটো আপোনালোকে বনাব পাৰিব এতিয়া মই এইখিনি চিচাৰৰ বটলত ভৰাই ৰাখিম ধাতুৰ পাত্ৰত নাৰাখিব আৰু একেবাৰে তিতা চামুচ বা একো তিতা হাত ব্যৱহাৰ নকৰিব তেতিয়া বহুত দিনলৈ আচাৰ ভাল হৈ থাকে ভিডিওটো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব লগতে সাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব আজিলৈ আহিছো আকৌ আহিম নতুন ভিডিঅ' সমূহ লৈ ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই